22 দিনত ভৰি দিলে হামাস আৰু ইজৰাইলৰ যুদ্ধই আৰু এই যুদ্ধই এতিয়া ক্ৰমাত ভয়াবহ ৰূপ ধাৰণ কৰিছে সময় যিমানেই বাগৰি গৈছে যুদ্ধই ভয়াবহ ৰূপ ধাৰণ কৰি গৈছে আজি 22 দিনৰ পূৰ্বৰ গাজা ষ্ট্ৰিপ আৰু এতিয়াৰ গাজা ষ্ট্ৰিপৰ মাজত এক আকাশ পাতাল পাৰ্থক্য গাজা ষ্ট্ৰিপৰ অৱস্থা এতিয়া অতি শোচনীয় মানৱতাৰ চূড়ান্ত সংকট এতিয়া গাজা ষ্ট্ৰিপত গাজা ষ্ট্ৰিপত ঘৰ দুৱাৰ ভাঙি চুৰমাৰ হৈ পৰিছে সকলো ফালে কেৱল বিধ্বস্ত ৰূপ মৃত্যুৰ মিছিল এই পৰ্যন্ত গাজা ষ্ট্ৰিপত 7000ৰো অধিক লোকৰ মৃত্যু হৈছে আকাশ মাৰ্গেৰে নীৰৱ বিচ্ছিন্নভাৱে আক্ৰমণ চলাই গৈছে ইজৰাইলে ইফালে বৃহস্পতিবাৰৰ পৰা স্থল পথেৰেও অৰ্থাৎ গ্ৰাউণ্ড অপাৰেশ্যনো আৰম্ভ কৰিছে স্থল সেনাই আৰু এনেকুৱা এটা পৰিস্থিতিত অৱৰুদ্ধ গাজা ষ্ট্ৰিপলৈ মানৱীয় সাহায্য প্ৰদান কৰি গৈছে এখনৰ পিছত আনখন দেশে ৰাষ্ট্ৰসংঘই ধাৰাবাহিক ৰূপত মানৱীয় সাহায্য প্ৰদান কৰি গৈছে গাজা ষ্ট্ৰিপলৈ আৰু এনেকুৱা পৰিস্থিতিতে যুদ্ধভূমি ইজৰাইল আৰু গাজা ষ্ট্ৰিপৰ পৰা আহিছে কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ কিছু উদ্বেগজনক খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে এই মানৱীয় সাহায্য প্ৰদানৰ বাবে বিশেষকৈ গাজা ষ্ট্ৰিপত যিসকল লোক দুৰ্গত হৈ উঠিছে যিসকল লোকে গৃহহীন হ'বলগীয়া হৈছে যিসকল লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত ধাৰাবাহিক বোমা বৰ্ষণত বহু লোক গৃহহাৰা হৈছে ইতিমধ্যেই প্ৰায় 11 লক্ষাধিক লোক গৃহহাৰা হৈছে আৰু তাৰ মাজতে 7000ৰো অধিক লোকৰ মৃত্যু হৈছে আঘাতপ্ৰাপ্তসকলৰ এতিয়াও আৰ্তনাদ অব্যাহত আছে গাজা ষ্ট্ৰিপত আৰু সেই দুৰ্গত লোকসকলৰ সহায়ৰ বাবেই ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন অৰ্থাৎ হু বিশ্ব স্বাস্থ্য সংস্থাই প্ৰেৰণ কৰিছিল এটা চিকিৎসা কৰ্মীৰ দল চিকিৎসক নাৰ্ছ খাদ্য সামগ্ৰী ঔষধ পাতিসহ এটা বৃহৎ দল গাজা ষ্ট্ৰিপলৈ প্ৰেৰণ কৰিছিল ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কিন্তু পৰিতাপৰ কথা যে এই দলটোৰ এই পৰ্যন্ত কোনো ধৰণৰ সংকুত্ৰণ নাই কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিব পৰা হোৱা নাই এই চিকিৎসা কৰ্মীৰ দলটোৰ সৈতে যাৰ বাবে বিশ্ব স্বাস্থ্য সংস্থাৰ সঞ্চালক প্ৰধান যথেষ্ট উদ্বিগ্ন হৈ পৰিছে এই বিষয়টোত ইতিমধ্যেই তেওঁলোকে আহ্বান জনাইছে এই লোকসকলৰ যাতে সুৰক্ষা প্ৰদান কৰা হয় এই লোকসকলৰ নিৰাপত্তা যাতে সুনিশ্চিত কৰা হয় এই লোকসকলক যাতে উদ্ধাৰ কৰা হয় সমান্তৰালকৈ ইউনেস্কোয়ে প্ৰেৰণ কৰিছিল গাজা ষ্ট্ৰিপলৈ মানৱীয় সাহায্যৰ বাবে এটা দল এই দলটোৰো এই মুহূৰ্তলৈকে কোনো সন্ধান লাভ কৰিব পৰা হোৱা নাই কোনো ধৰণৰ যোগাযোগ স্থাপন কৰিব পৰা নাই ইউনেস্কোয়ে এতিয়া যুদ্ধভূমি গাজা ষ্ট্ৰিপত উত্তৰ অংশক টাৰ্গেট কৰি লৈছে ইজৰাইলে কাৰণ এই উত্তৰ অংশতে আছে হামাছৰ বৃহৎ আন্তঃগাঁথনি এই উত্তৰ অংশই হ'ল হামাছৰ এটা বৃহৎ প্ৰভাৱাধীন অঞ্চল সেইবাবে বৃহস্পতিবাৰে আমি আপোনাক জনাইছিলোঁ কেনেদৰে অতৰ্কিত আক্ৰমণ আৰম্ভ কৰিছিল স্থলপথেৰে ইজৰাইলে উত্তৰাঞ্চল সীমান্তৰ পৰা এই বৃহৎ কনভয় আগবাঢ়ি গৈছিল হাজাৰ হাজাৰ টেংক লৈ হাজাৰ হাজাৰ সেনাবাহিনী আগুৱাই গৈ আক্ৰমণ চলাইছিল গাজা ষ্ট্ৰিপত আৰু সেই আক্ৰমণৰ বাবে পুনৰবাৰ সাজু হৈছে স্থল সেনাবাহিনী গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে পুনৰ ব্যাপক সমৰসজ্জা গঢ়ি তোলা হৈছে সেই বিষয়ে আমি জনাম তাৰ মাজতে আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ এই যি যুদ্ধৰ জুই জ্বলি আছে মধ্যপ্ৰাচ্যৰ দুই দেশৰ মাজত এই সংঘাতৰ জুইকুৰা এই জুইকুৰাই কিন্তু আমেৰিকা যুক্তৰাষ্ট্ৰকো পুৰি ছাই কৰি পেলাব বুলি সকিয়নি প্ৰদান কৰিছে ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুল্লাহ হানিয়াই হুছেইন আমিৰ আব্দুল্লাহ হানিয়াই কঠোৰ সকিয়নি প্ৰদান কৰিছে আমেৰিকাক কাৰণ এতিয়া যি ইজৰাইলে আক্ৰমণ চলাই গৈছে গাজা ষ্ট্ৰিপত এই আক্ৰমণক নৰসংহাৰ আখ্যা দিছে ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে কাৰণ এই পৰ্যন্ত 7000ৰো অধিক লোকৰ মৃত্যু হৈছে এই নৰসংহাৰ আমেৰিকা দেখিও নেদেখাৰ ভাও জোৰাৰ অভিযোগ উত্থাপন কৰিছে ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে গতিকে যুদ্ধৰ জুইত দহিব লাগিব আমেৰিকাও এই সকিয়নি প্ৰদান কৰিছে যুদ্ধৰ জুইত পুৰি শেষ হ'ব আমেৰিকাও এই সকিয়নি প্ৰদান কৰিছে ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে
আৰু যাৰ বাবে এতিয়া আমেরিকাক শান্তি আৰু সুৰক্ষাৰ কামত ব্ৰতী হবলৈও ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে, এক প্ৰকাৰ সকিয়নি প্ৰদান কৰিছে। আৰু তাৰ মাজতে খবৰ আহিছে আমেরিকাই পূব সিৰিয়াত এয়াৰ ষ্ট্ৰাইক আৰম্ভ কৰিছে, জোৰদাৰ এয়াৰ ষ্ট্ৰাইক আৰম্ভ কৰিছে ইৰাণ সমৰ্থিত এটা সন্ত্ৰাসবাদী সংগঠন আই আৰ জি এছৰ বিৰুদ্ধে, অৰ্থাৎ ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছৰ বিৰুদ্ধে এই বৃহৎ তথা জোৰদাৰ এয়াৰ ষ্ট্ৰাইক আৰম্ভ কৰিছে আমেরিকাই। ইৰাণৰ সমৰ্থন পুষ্ট এই সন্ত্ৰাসবাদী সংগঠনটোৱে বিগত এটা সপ্তাহৰ পৰা ইৰাক আৰু ছিৰিয়াত থকা আমেৰিকান সেনাসকলক টাৰ্গেট কৰি লৈ আক্ৰমণ চলাই গৈছে। ইৰাণৰ নিৰ্দেশতে এই আক্ৰমণ চলাবলৈ আমেৰিকাই সদৰি কৰিছে, আৰু যাৰ বাবে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ নিৰ্দেশ লাভ কৰাৰ লগে লগে আমেৰিকান সেনাই ইতিমধ্যে এয়াৰ ষ্ট্ৰাইক আৰম্ভ কৰি আই আৰ জি এছ অৰ্থাৎ ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছৰ ঘাটিত আক্ৰমণ চলাইছে। আমেরিকায় আত্মরক্ষার বাবে এই আক্রমণ চলার কথা ইতিমধ্যে সদরি করা হয়েছে, যার বাবে পরিস্থিতি ক্রমাৎ জটিলর পর জটিল হয়ে গৈ আছে এই যুদ্ধক লৈ। ইফালে রাষ্ট্রসংঘত ইসরায়েলের প্রতিনিধিও যথেষ্ট আক্ষেপ প্রকাশ করেছে। যোৱা 7 অক্টোবৰত হামাস সন্ত্রাসবাদী ইসরায়েলত প্রবেশ করে যে বর্বর নৃশংস আক্রমণ চলাইছিল, সেই বর্বর আর নৃশংস আক্রমণের ভিডিও এটা রিলিজ করেছে সেই বৈঠকত, কারণ এক জরুরীকালীন বৈঠকের আহ্বান করা হয়েছিল, আয়োজন করা হয়েছিল রাষ্ট্রসংঘের নিরাপত্তা পরিষদত। জরনাকে ধরে কেইবাখনো দেশের অনুরোধ মর্মে এই জরুরীকালীন বৈঠকের আয়োজন করা হয়েছিল রাষ্ট্রসংঘের নিরাপত্তা পরিষদত, আর সেই বৈঠকখনতেই ইসরায়েলের প্রতিনিধিগৰাকীয়ে স্পষ্টকৈ উল্লেখ কৰিছে যে এই আক্ৰমণ আমাৰ গাজা ষ্ট্ৰীপত থকা পেলেস্তানী লোকৰ বিৰুদ্ধে নহয়, এই আক্ৰমণ হৈছে হামাছৰ বিৰুদ্ধে আক্ৰমণ, সন্ত্ৰাসবাদৰ বিৰুদ্ধে আক্ৰমণ। বোমা বৰ্ষণ যেনেদৰে ইজৰাইল ডিফেন্স ফৰ্চে অব্যাহত ৰাখিছে, এই বোমা বৰ্ষণক পেলেস্তাইনৰ প্ৰতিনিধিগৰাকীয়ে ৰাষ্ট্ৰসংঘত সমৰ্থন জনাই হামাছক নিষেধ কৰাৰ কথা উল্লেখ কৰিলে। আৰু তাৰ মাজতে যদি চোৱা হয় গ্ৰাউণ্ড অপাৰেশ্যনৰ কথা, গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে পুনৰবাৰ ব্যাপক সমৰসজ্জাৰে অগ্ৰসৰ হৈছে উত্তৰ অঞ্চল সীমান্তইদি ইজৰাইল স্থলসেনা বাহিনী। হাজাৰ হাজাৰ টেংকাৰ লৈ পুনৰ হাজাৰ হাজাৰ সেনাবাহিনীৰ সমাৱেশ ঘটোৱা হৈছে উত্তৰাঞ্চলৰ সীমান্তৰ দিশে। আৰু পুনৰবাৰ ইজৰাইলৰ ফালৰ পৰা গাজা ষ্ট্ৰীপত থকা সাধাৰণ নাগৰিকসকলক গাজাৰ দক্ষিণ ফাললৈ যোৱাৰ দিশে যাবলৈ নিৰ্দেশ প্ৰদান কৰা পৰিলক্ষিত হৈছে। ইফালে ইজৰাইলৰ সেনাবাহিনীৰ মুখ্য মুখপাত্ৰগৰাকীয়ে কৈছে যে ইতিমধ্যে স্থলপথেৰে এটা বৃহৎ কনভয় পুনৰ গাজা ষ্ট্ৰীপ অভিমুখে ৰাওনা হৈছে। তার সমান্তরালক হামাসর ফল সদরি করেছে যে ইসরায়েলের স্থলসেনার এই আক্রমণের প্রত্যুত্তর দিবল সাজু আছে হামাস, যিকোনো মুহূর্তত এই আক্রমণের প্রত্যাক্রমণের সাজু হয়ে থাকা বলেও হামাসে সদরি করেছে। ইসরায়েলের সেনাবাহিনীর মুখ্য মুখপাত্রগী কৈছে যে এই যুদ্ধ এতিয়া দীঘলীয়া হওয়ার সম্ভাবনায় অধিক, কারণ যিসকল পণবন্দী 220 পণবন্দী আছে সেই পণবন্দীসকলক মুকলি করে দিয়ার বাবে ইজরায়েলে বারম্বার আহ্বান জানাইছে। এই আহ্বানের প্রতি কিন্তু সমর্থন আগবা নাই বা কোনো ধরনের সঁহারি প্রদান করা নাই হামাসে, আর যার বাবে এই আক্রমণ ক্রমাৎ জটিলের জটিল হয়ে গৈ আছে, কোনো পথে পিছুহুকি অহা নাই। ইজরায়েল আকাশ মার্গেরে আক্রমণ চলাই গৈছে, সমান্তরালক স্থলপথেরেও এই আক্রমণের বাবে উদ্যত হয়েছে এতিয়া ইজরায়েল স্থলসেনা বাহিনী। গ্রাউন্ড অপারেশন ক্রমাৎ ভয়ঙ্কর হয়ে উঠার এক ইঙ্গিত প্রদান কৰিছে সেনাবাহিনীৰ মুখ্য মুখপাত্ৰগৰাকীয়ে ইজৰাইলৰ। গতিকে তেনে পৰিস্থিতিত এতিয়া হামাছো পূৰ্ণ ৰূপত এতিয়া অগ্ৰসৰ হৈছে, পেলেস্তাইনী সেনাও সম্পূৰ্ণ ৰূপত অগ্ৰসৰ হৈছে এই আক্ৰমণ প্ৰতিহত কৰিবৰ বাবে, আৰু সেই দিশটোলৈ চাই এতিয়া গাজা ষ্ট্ৰীপৰ উত্তৰ অংশত পুনৰ ধ্বংসলীলা আৰম্ভ হ'ব বুলি ইতিমধ্যে সৰ্বত্ৰে চৰ্চা চলিছে। বিভিন্ন মহলে মানৱতাৰ খাতিৰত এই যুদ্ধ পৰিহাৰ কৰিবলৈ আহ্বান জনাই আহিছে, কিন্তু ইজৰাইল নাচুৰবান্দা, হামাস উৎখাত কৰিব লাগিব, হামাস নিষেধ হ'বই লাগিব। শেহতীয়াকৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ঋষি সুনাকেও প্ৰকাশ কৰি গৈছিল ইজৰাইল ভ্ৰমণকালত যে সন্ত্ৰাসবাদক প্ৰশ্ৰয় দিয়া নহ'ব। আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে সকীয়াই দিছিল সন্ত্ৰাসবাদী কেতিয়াও জয় হ'বলৈ দিব নোৱাৰি, আৰু তাৰ পিছতে এই আন্দোলন, এই যুদ্ধ ক্ৰমাৎ তীব্ৰতৰ হোৱা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ ৰাষ্ট্ৰসংঘৰ ডেপুটি এনভয় যোজনা পাতিলেও যথেষ্ট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই বিষয়টোক লৈ। যিধৰণে ইজৰাইলৰ ওপৰত হামাছে আক্ৰমণ চলাইছিল, সেই আক্ৰমণক তীব্ৰ ধিক্কাৰ দিছে, গৰিহণা দিছে, আৰু সন্ত্ৰাসবাদক কেতিয়াও প্ৰশ্ৰয় দিব নোৱাৰি বুলিও নিজৰ স্থিতি প্ৰকাশ কৰিছে ভাৰতে ৰাষ্ট্ৰসংঘত।
গতিকে এনেদৰে এতিয়া জটিলৰ পৰা জটিল ৰূপ ধাৰণ কৰি গৈছে ইজৰাইল আৰু হামাছৰ এই যুদ্ধখনে গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে যিহেতু শেহতীয়াকৈ পুনৰ প্ৰস্তুতি আৰম্ভ কৰিছে ব্যাপক ৰকমৰ সজ্জা লৈ উত্তৰাঞ্চল সীমান্তৰ দিশে অগ্ৰসৰ হৈছে গাজা ষ্ট্ৰীপ আক্ৰমণ কৰিবলৈ বাবে পুনৰবাৰ সাজু হৈ উঠিছে ইজৰাইল গতিকে তেনেস্থলত এই যুদ্ধ দীঘলীয়া হ'ব এই যুদ্ধৰ পৰিণাম অতি ভয়ানক হ'ব কাৰণ সকিয়নি এখন দেশে আনখন দেশক সকিয়নি প্ৰদান কৰি গৈছে কোন মুহূৰ্তত কোনে ক'ত আক্ৰমণ চলাই যাক লৈ মধ্যপ্ৰাচ্য ক্ৰমাত এতিয়া অস্থিৰ হৈ উঠা পৰিলক্ষিত হৈছে ¶¶